আজি মই এটা স্পেশাল ডিশ বনাম, এইটো হ'ল বইল ফিছ। বইল ফিছ আমাৰ মানুহে খাব বিচাৰে, কিন্তু বহুতে ভাবে কেনেদৰে বনাওঁ, যদি বেয়া হৈ যায় এনেই যাব মাছখিনি। গতিকে আজি মই দেখুৱাওঁ বইল ফিছ কেনেদৰে বনালে বহুত টেষ্টি লাগে, একেবাৰে ইমান টেষ্টি লাগে আপোনালোকে বইল ফিছে খোৱা পৰিব। এইটো বহুত হেলদিও হয়। আপোনালোকে মাছখিনি ভালদৰে ধুই এচামুচ হালধি গুড়ি, নিমখ আৰু অকণমান জলকীয়া গুড়ি আৰু আদা নহৰু পেষ্ট দি সানি থৈ মেৰিনেট হ'বলৈ থৈ দিব। ইয়াতে মই লৈছোঁ নহৰু অকণমান আৰু এইটো আদা আৰু দুটা পিঁয়াজ সৰুকৈ কাটি লৈছোঁ, আৰু দুটা বিলাহী আৰু চাৰিটা জলকীয়া মই এনেদৰে ফালি লৈছোঁ। জলকীয়াটোৰ বেছি জ্বলা নাই কাৰণে মই চাৰিটা লৈছোঁ, আপোনালোকে কমকৈও ল'ব পাৰে। আৰু এই আদা আৰু নহৰুখিনি আপোনালোকে পেষ্ট নবনাব, এনেদৰে থেতেলি ল'ব। এনেদৰে থেতেলি ল'লে বস্তুটো বেছি খাই ভাল লাগে। আৰু মই ইয়াত আৰু এটা ইনগ্ৰিডিয়েণ্ট দিছোঁ, এইটো হ'ল এইখিনি, এইটো আমটেঙাৰ পাত বুলি কওঁ আমি। আপোনালোকৰ যদি এইটো আছে দিব পাৰে, আৰু যদি নাই যিকোনো টেঙা শাক দিব পাৰে, মেচেকা টেঙা এনেকুৱা। কিন্তু যদি সেইবিলাক সেইটোও নাই তেতিয়াহ'লে এইটো স্কিপ কৰি আপোনালোকে এইখিনি বস্তুৰেও ধুনীয়াকৈ বনাব পাৰিব। তেতিয়াহ'লে বলক আমি বইল ফিছ বনোৱাৰ প্ৰচেছটো আৰম্ভ কৰোঁ। এয়া মই কেৰাহীটো বহাই দিছোঁ, এইটো গৰম হৈছে। আমি কোনো তেল নিদিয়াকৈ প্ৰথমতে মাছখিনি দি দিছোঁ। এতিয়া আমি ইয়াত দিম কাটি থোৱা পিঁয়াজখিনি। তাৰপিছত আমি দিম কাটি থোৱা বিলাহীখিনি আৰু ফালি থোৱা জলকীয়াকেইটা। তাৰপিছত আমি তাত দিম অকণমান তেল। ধুনীয়াকৈ অকণমান লৰাই দিব লাগিব, মাছখিনি যাতে ভাঙি নাযায় এনেকৈ লাৰিলে হ'ল। এনেকৈ অকণমান সময় আমি ভাজি ল'ব লাগিব। এতিয়া আমি ইয়াতে নিমখ দিম, এচামুচ নিমখ। আৰু এতিয়া আমি ইয়াতে গৰম কৰি থোৱা পানী দিম। এতিয়া আমি এইখিনি কিছু সময় ঢাকনি মাৰি উতলিবলৈ দিম। এতিয়া মাছখিনি চাওঁ কেনেকুৱা হৈছে। এয়া চাওঁ ধুনীয়াকৈ উতলি আছে আৰু আমাৰ এইটো কাষত ৰখি আছে। এতিয়া আমি ইয়াত বইল কৰি থোৱা আলু কেইপিচমান দিম। মই আলুখিনি আগতে বইল কৰি থৈছোঁ, এইকাৰণে মই দেৰিকৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে প্ৰথমতে আলু দিব পাৰে, সেইকাৰণে মই বইল কৰি লৈছোঁ কাৰণে মই দেৰিকৈ দিছোঁ যাতে আলুখিনি ভাঙি নাযায়। ইয়াৰ পিছত আমি ইয়াত দিম থেতেলি থোৱা আদা আৰু নহৰুখিনি। আৰু তাৰপিছত দিম আমি এইখিনি শাক আমি কাটি থৈছিলোঁ, সেই শাকখিনি। এইখিনি মই ডাঙৰ ডাঙৰকৈ দিছোঁ, তেতিয়া ভাল লাগে। এতিয়া আমি এইখিনি গোটেই এবাৰ লৰাই দি কিছু সময় আৰু বইল হ'বলৈ দিম। আলুটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও বেয়া নালাগে। বইল ফিছ প্ৰায় ৰেডি হৈছে, এয়া চাওক চাওক দেখিবলৈ কি ধুনীয়া হৈছে। আমাৰ বইল ফিছ একদম ৰেডি।
এতিয়া কেবল খাবলৈ বাকি। যদি ভিডিওটো চাই ভাল লাগে তেন্তে কি কৰিব, লাইক কৰিব, শেয়াৰ কৰিব, সাবস্ক্রাইব কৰিব আৰু পাৰিলে কমেন্টো কৰি দিব।